আপোনাক অনুজ বিধায়ক এগৰাকীয়ে মিয়াসকলক উজনিৰ মানুহে পাণবতাৰে আদৰিব লাগিব বুলি কৈছিলে, কি ক'ব এই সন্দৰ্ভত? মই মিয়া জনগোষ্ঠীৰ সকলোকে আহ্বান জনাইছোঁ যে যিহেতু উজনিৰ মানুহে আপোনালোকক বিচৰা নাই, অন্ততঃ কিছু সংগঠনে যেনেকৈ উৎপাত কৰি আছে, মিয়া জনগোষ্ঠীৰ সকলোকে মই আহ্বান জনাইছোঁ যে আপোনালোকে অনাকাংক্ষিতভাৱে তাত নোযোৱাটো উত্তম। আপোনালোকে অসমৰ বাহিৰত কাম কৰিবলৈ যাওক, আপোনালোকে ভাৰতৰ বাহিৰত কাম কৰিবলৈ যাওক, আমি কাৰো সৈতে যুদ্ধ কাজিয়া কৰাৰ দৰকাৰ নাই। শ্ৰমৰ মূল্য আছে, সকলোতে পাব। উজনিৰ ভাইসকলে তেওঁলোকে নিজে চব্জি বেপাৰ লেবাৰ আদি কৰিব খুজিছে, আমি তেওঁলোকক শুভেচ্ছা জনোৱা উচিত। মই মিয়া জনগোষ্ঠীৰ ভাইসকলক আহ্বান জনাওঁ যে আপোনালোকে লেবাৰ হোৱাৰ কাৰণে বা মাছ বিক্ৰী কৰাৰ কাৰণে, চব্জি বিক্ৰী কৰাৰ কাৰণে প্ৰতিযোগিতা কৰিব নালাগে। আপোনালোকে প্ৰতিযোগিতা কৰক আই এছ হোৱাৰ কাৰণে, ডক্টৰ হোৱাৰ কাৰণে, ইঞ্জিনিয়াৰ হোৱাৰ কাৰণে, চাইণ্টিষ্ট হোৱাৰ কাৰণে। আপোনালোকে চাই আছে গোটেই পাঁচটা আঠটা বছৰ বিজেপি চৰকাৰে ধৰ্মীয় মেৰুকৰণৰ ৰাজনীতি কৰিবলৈ এটা জনগোষ্ঠীক টাৰ্গেট কৰি লৈছিল আৰু তেওঁলোকক অমানৱীয়ভাৱে উচ্চতম ন্যায়ালয়ৰ ৰায়ৰ বিৰুদ্ধে গৈ তেওঁলোকে উচ্ছেদ কৰি আছে। মই ভাবোঁ, মই আহ্বান জনাওঁ হিমন্ত বিশ্ব শৰ্মা, আপুনি অসমৰ মুখ্যমন্ত্ৰী, মানুহৰ শাৰীৰ পৰা পশুত্বলৈ নানামিব। অনাগত দিনত ইতিহাসে যাতে আপোনাক এজন শাসক, সু শাসক হিচাপে মনত ৰাখে, তাৰ কাৰণে আপোনাক আকৌ আহ্বান জনাইছোঁ যে আপোনাৰ ৰাজনৈতিক লাভালাভৰ কাৰণে মানুহৰ পৰা পশুত্বৰ শাৰীলৈ নানামিব। যোৱা চৈধ্যটা বছৰীয়া প্ৰচেষ্টাৰ অংশ বিশেষ আজি তিনিটা ৰাস্তা পকীকৰণ কৰিবলৈ চৰাঞ্চলত তাৰে আধাৰশিলা স্থাপন কৰিবলৈ, ইয়াতে এটা ৰাস্তা এটা পকীৰ কৰা আৰু এটা হ'ল নাইৰচৰ। 26 চনৰ আগতে, 26 চনত মই বেছি সম্ভাৱনা আছে নিৰ্বাচন খেলাৰ মন্দিয়াত, গতিকে এই 1.5 বছৰৰ ভিতৰত মই চেষ্টা কৰিম যে চৰাঞ্চলৰ যিখিনি অভাৱ আছে, যিখিনি ৰাস্তা ঘাট এতিয়ালৈ পকীকৰণ হোৱা নাই, দলং হোৱা নাই, এইখিনি যিমান দূৰ পাৰোঁ ঠিক কৰি থৈ যাব পাৰিলে মই অলপ শান্তি পাওঁ। কিবা দল সাল সলনি হ'ব পাৰে? এতিয়ালৈ মইতো কংগ্ৰেছতে আছোঁ, কংগ্ৰেছক কেইবাটাও চৰ্ত দিছোঁ, তাৰে প্ৰধান চৰ্ত তিনিটা, শদিয়াৰ পৰা ধুবুৰীলৈ ব্ৰহ্মপুত্ৰ নদী নিয়ন্ত্ৰণ কৰিব নাই, চৰৰ মাটিৰ পট্টা দিব নাই, ভূমিহীন মানুহক সংস্থাপন দিব নাই, অন্তত এই তিনিটা চৰ্ত, তিনিটা কথাও যদি তেওঁলোকে কৈ দিয়ে যে আমি কৰিম, মোৰ নাম নোলোৱাকৈ, যে কংগ্ৰেছ পাৱাৰত আহিলে, কালিও যদি ঘোষণা কৰে যে কংগ্ৰেছ পাৱাৰত আহিলে আমি শদিয়াৰ পৰা ধুবুৰীলৈ নদী নিয়ন্ত্ৰণ কৰিম, গৰাখহনীয়া গৃহমানক আমি সংস্থাপন দিম, চৰ মাটিৰ পাত্তা দিম, পৰহি তাৰ পিছদিনাখন মই ক্ষমা খুজি কংগ্ৰেছ দলত আকৌ ছাসপেনশ্যন উঠাবলৈ অনুৰোধ কৰিছোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।